हेलो फ्रेंड्स, तो आज ही अपना लोग देखो जे अपना लोग कैलकुलेटर नो केनेकै अपना पर्सनली फोटो भिडियो बिला थई देबो पारे। तो हेतु करा कथा एटा कथा কইলো আপনি যদি মোৰ চেনেলত নতুন হৈ থাকে তেনহলে সাবস্ক্ৰাইব কৰিব, কাৰণ সাবস্ক্ৰাইব কৰিলে কি হ'ব মই যিবিলাক ভিডিও দি থাকে হেবিলাক আপুনি সকলো আগত পাব। তো হেতু সাপোজ ক্যালকুলেটৰত কেনেকৈ ফটো ভিডিও থৈ দিব পাৰো। তো চাওক এইটো ক্যালকুলেটৰ এইটো ভিডিওত আমি ফটোত বিলাক থৈ দিম, ফটো ভিডিও বিলাক থৈ দিম। তো আপুনি চাব এইটো ওপেন কৰিব ফাৰ্ষ্টত। এতে আপোনাৰ কি হৈছে সেট অ্যাপ পাসওয়াৰ্ড। আৰু এটা কথা কইলো যে এইটো কেনেকৈ ডাউনলোড কৰিব লাগে এইটো হেকত দেখাই দিম, আৰু মোৰ ডেসক্ৰিপশন বক্সত মই লিংকটো দি দিম। আপুনি ডেসক্ৰিপশন বক্সৰ পৰা লিংকটো লব পাৰে, আৰু যদি নৰে তেন্তে মই কমেন্ট কৰিব, মই জনাই দিম আৰু হেকত মই দেখাই দিম যে কেনেকৈ ডাউনলোড কৰিব লাগে। এতে আপোনাৰ কি হৈছে সেট অ্যাপ পাসওয়ার্ড। তো এইটো আপুনি পাসওয়ার্ড দিব এটা। সব মই এটা দি আছো 4545 प्लस 4545। तो आपने जे अपना इच्छा मत देव पारे, मैं तो जस्ट एने दिसो एटा इक्वल कर देबो। तो आको हेतु देबो 4545 प्लस 4545 इक्वल कर देबो। तो एटा हो गेছে अपना पासवर्ड। तो एते अपना राइट साइडत क्लिक करबो, जेटा अपना ट्रिक मार्कर सीन आइसे तात क्लिक करबो। तो एते आइ গৈছে एते ফটো ভিডিও আপোনালোকে নিশ্চয় দেখা পাইছে যে ফটোত ক্লিক কৰিলে আপুনি ইয়াৰ পৰা গ্যালাৰিৰ পৰা ফটো লব পাৰে। প্লাস চিহ্নত ক্লিক কৰিব, প্লাস চিহ্ন ক্লিক কৰাৰ পিছত আপুনি ফ্ৰম গ্যালাৰি পৰা ফটো লব পাৰে। তো মই এটা দেখাই দি আছো। তো ইয়াৰ পৰা ধৰক এই ফটোটো আপুনি ললে, ধৰক মই এই পিকচাৰটো মই লৈছো। লোৱাৰ পিছত যেটো আপোনাৰ লকৰ চিহ্ন দেখা পাইছে আপোনালোকে ডলাৰ চিহ্ন তাত ক্লিক কৰিব। তো এই ফটোটো ইয়াত আহিলে। তো এই ফটোটো এতিয়া আপোনাৰ গ্যালাৰিটো নাথাকে, এইটো ফটো আপোনাৰ মেমৰিত যেটো আপোনাৰ ফাইল ম্যানেজাৰ বুলি কয় তাতো নাথাকে। তো এতিয়া ভিডিওটো আপুনি সেম প্ৰচেছৰ লব পাৰে। ভিডিওত ক্লিক কৰি কেনে এতিয়া আপোনাৰ প্লাস চিহ্নত ক্লিক কৰিব, প্লাস চিহ্নত ক্লিক কৰাৰ পিছত ফ্ৰম গ্যালাৰি দেখা পাইছে ইয়াত ক্লিক কৰিব। তো ভিডিও বিলাক আহি গৈছে। তো ধৰক মই ভিডিওটো ললো। তো সেম প্ৰচেছৰে আপুনি ভিডিও এটা লব পাৰে। ভিডিওত ক্লিক কৰি কেনে তলা চিহ্নত যেটো তলা চিহ্ন আছে লকৰ চিহ্ন তাত ক্লিক কৰিব। তো এটো গৈ আছে। তো এটো ভিডিও আপুনি গ্যালাৰিত এতিয়া নাপায়। তো ইয়াত আহি গৈছে, আপুনি চাব পাৰে। তো এতিয়া আপোনাৰ সেটিংছত ক্লিক কৰিব, সেটিংছত ক্লিক কৰি কেনে ক্যালকুলেটৰ এপ প্ৰটেকচন কৰিব। ইয়াত কৰিলে কি হ'ব যে আপোনাৰ অনুমতি নোহোৱাকৈ কোনোবাই এই এপছটো আপোনাৰ আনইনষ্টল কৰিব নোৱাৰে, এই ক্যালকুলেটৰটো। আৰু কোনোবাই এইটো গম পাব নেকি যে ক্যালকুলেটৰৰ ভিতৰত আপুনি ফটো বিলাক বা আপোনাৰ পাৰ্সোনাল ডকুমেন্টস বিলাক থৈ দিছে, কোনোৱে গম নাপায়। তো ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনাৰ এক্টিভেট দিছ ডিভাইস এডমিনিষ্ট্ৰেটৰ ইয়াত ক্লিক কৰিব। তো হৈ গৈছে। তো এইটো এতিয়া আপোনাৰ কোনোবাই আনইনষ্টল কৰিব নোৱাৰে। তো আৰু আছে ইয়াৰ ভিতৰত আৰু বহুত কেইটা সেটিং আছে। সেটিংছত ক্লিক কৰিব, সেটিংছত ক্যালকুলেটৰ এপ প্ৰটেকচন এইটো মই এতিয়া অন কৰিছো। তো এইটো অন হলে মানে আপোনাৰ এপছটো আনইনষ্টল কৰিব নোৱাৰে। তো এতিয়া আপোনাৰ ইয়াৰ পৰা আপুনি আপোনাৰ যিবিলাক এপছ আছে, বা এমএক্স প্লেয়াৰ বা এইবিলাক আপুনি লক কৰি থব পাৰে। তো এইটো আপুনি পাৰমিশন এটা দি দিব, অকেত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এতিয়া আপুনি যিকোনো এটা এপছ লক কৰি থব পাৰে। এতিয়া আপোনাৰ ক্যালকুলেটৰটো অন কৰি দিব, অন কৰি কেনে বেক কৰিব। তো এতিয়া আপোনাৰ যিকোনো এটা এপছ লক কৰি থব পাৰে, যিকোনো ধৰক মই এটা এনেই চাইছো, এনেই কৰি আছো। ধৰক মই মোৰ এমএক্স প্লেয়াৰটো লক কৰি দিছো। তো এইটো লক হৈ গ'ল। তো এতিয়া আপুনি এমএক্স প্লেয়াৰ চাওক, এমএক্স প্লেয়াৰ অপেন কৰিলোঁ। তো এতিয়া লকটো আহি গৈছে। এতিয়া আপুনি কি কৰিব 4545 কৰিলে এইটো অপেন হৈ যাব। তো হৈ গ'ল। তো এই ক্যালকুলেটৰ ভিতৰত এনেকৈ আপোনালোকে ফটো থব পাৰে। তো এতিয়া আপুনি যেটো পাসওয়াৰ্ড আছে সেইটো খুলিব পাৰে 4545 plus 45 equal to eto ahi hoise apunar to ene koi apuni hokol bostu thobo pare aru ia bhitorat bohogera settings ase apuni sabo pare video to moi short korbo karone moi chesta kori asu to etia kine ko download korbo hetu dekhai dim moi video to sai thakibo মই আকৌ এবাৰ আপোনালোকক ৰিকুৱেষ্ট কৰিছো যদি আপুনি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই চাওক তলত লিখা আছে সাবস্ক্ৰাইব বুলি তাত ক্লিক কৰি সাবস্ক্ৰাইব কৰি লওক তো এতিয়া আপোনালোকে প্লে ষ্ট'ৰ ওপেন কৰিব ওপেন কৰাৰ পিছত এতিয়া ইয়াত আপোনালোকে সাৰ্চ কৰিব ক্যালকুলেটৰ হাইড এপ বুলি চাওক ইয়াত মই সাৰ্চ কৰিছো ক্যালকুলেটৰ হাইড এপ ইয়াত ক্লিক কৰি গ'লে আপুনি তলপিনে টানি থাকিব তো ইয়াত দেখা পাইছে যে 4.6 ৰেটিংৰ এপছটো ইয়াত তো এই যেটো এপছটো ফটো ভিডিও লকাৰ ক্যালকুলেটৰ এইটো মই অলৰেডি ইনষ্টল কৰিছো আপোনালোকে ইনষ্টল কৰি ল'ব মই ওপেন কৰিছো তো এইটোই এনেকৈ ডাউনলোড কৰা হয় আৰু লিংকটো মই ভিডিও ডেসক্ৰিপশন বক্সত দি দিম আপোনালোকে ল'ব আৰু যদি মোৰ ভিডিওটো ভাল লাগি থাকে তেনহলে এটা লাইক কৰিব আৰু আপোনাৰ বন্ধুলৈ শেয়াৰ কৰি দিব আৰু যদি কিবা কমেন্ট কৰিব আছে কমেন্ট কৰিব তো আজিৰ কাৰণে বাই বাই থ্যাংক ইউ